মোস্ট ওয়ান্টেড আছে নগাঁৱৰ ক্ষেত্ৰে আপোনালোকে গ্ৰেপ্তাৰ কৰিছে ক'ৰ পৰা গ্ৰেপ্তাৰ কৰিছে খিতাপালি আপোনালোকে সকলোৱে জানে এইটো এটা মোষ্ট ৱান্টেড ডাকাত আছিলে সি বিভিন্ন জেগাত ডকাইতি কৰিছে আমাৰ নগাঁও জিলা আৰু ওচৰৰ জিলাবিলাকত সি তাৰ কেছ আছে আমাৰ আগতেও দুই তিনিটা কেছত সি এৰেষ্ট হৈছে আৰু কেইবাটাও কেছত সি এবছকণ্ডিং হৈ আছে আজিও তাৰ এটা প্লেন আছিলে নগাঁৱত কিবা ডকাইতি কৰা মৰিগাঁৱৰ এটা দুই এটা ল'ৰাৰ লগত তাৰ যোগাযোগ আছিলে সেই খবৰ আমি পাইছিলোঁ সেই সূত্ৰে আমাৰ নগাঁও সদৰ থানাৰ এৰিয়াত কাছমাৰি বুলি এটা জেগাত আমি এম্বুচ পাতিছিলোঁ সি সেইফালে আহিব বুলি গম পাই মই আৰু আমাৰ টি এছ আই আছিলে তাতে সি তাক আমি সি বাইক লৈ আহিছিলে আমি ধৰিবলৈ সক্ষম হওঁ আমি এটা পিষ্টল আৰু তিনিটা 303 এমুনেশ্যন লাইভ এমুনেশ্যন আমি জব্দ কৰিবলৈ সক্ষম হওঁ আৰু সি জুৰিয়াৰ এটা কেছ আছে এবছকণ্ডিং যিটোত বাইক চুৰি চক্ৰৰ লগত সি জড়িত সেইটো কেছতো সি বহুত দিনৰ পৰা পলাই আছে তাৰপিছত তাৰ এগেইনষ্টত কামপুৰত আছে আম্ৰবাৰী কেছ আৰু ৰূপহী হাততো কেছ আছে তাত তেনেকৈ বিভিন্ন ধৰণৰ কেছ আছে আৰু আমি যি কি কেছ আছে সেইখিনি আমি তাৰ হিষ্ট্ৰী চালে ওলাই যাব এতিয়া আমি তাক কাষ্টডিত লৈ আমি ইণ্টাৰভিউচন কৰিলে আমি পৰৱৰ্তী কথাখিনি আমি গম পাম কি প্লেন আছে নিশ্চয় সেইকাৰণ যে এটা কেছত সি জুৰিয়া থানা যিটো কেছত মই আপোনালোকক কৈছোঁৱেই সেইটো বাইক চুৰি কেছত সি এবছকণ্ডিং হৈ আছে গতিকে তাক ধৰিব পৰা নাছিলে ইমান দিনে সি পুলিচৰ চকুত ধূলি দি পলাই আছিলে কিন্তু আজি সি সাৰিব নোৱাৰিলে এতিয়া আমি এইটো ফ'ল' আপ কৰিম বাইক চুৰিৰ লগত সি কেনেকৈ কি ধৰণে জড়িত আছিলে বা ক'ৰ ক'ৰ কি বাইক চুৰি কৰিছিলে দাদা কিতাবালি কেৱলমাত্ৰ ডকাইতিতে নহয় কিতাবালি বহুত জঘন্য অপৰাধতো জড়িত আৰু নগাঁৱৰ কিবা মূৰৰ কামুনি আছিলে কিতাবালিৰ বিৰুদ্ধে হত্যাৰ গোচৰো আছে বা বিভিন্ন ধৰণৰ অপৰাধৰ অভিযোগ আছে সেইসমূহ বিষয়ে অনুসন্ধান হ'ব সেইখিনি গোচৰো নিশ্চয় অনুসন্ধান হ'ব অন ৰেকৰ্ড এতিয়ালৈকে কিছুমান ডাটা অহা নাই আমাৰ ওচৰত সেইখিনি আমি বিচাৰি আছোঁ পৰৱৰ্তী পৰ্যায়ত আমি গম পাম সি আৰু কি কি কেছৰ লগত ইনভল্ভ আছে এইটো হেণ্ডমেড পিষ্টল আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল এইটো পিষ্টলত 303 যিটো এমুনেশ্যন সেইটো ব্যৱহাৰ হয় সেই হিচাপত এই পিষ্টলটো বনোৱা গৈছে আৰু দেখা গৈছে প্ৰাথমিক দৃষ্টিত এইটো পিতলৰে বনোৱা নুই কৰিব নোৱাৰি নিশ্চয় 303 ৰাইফলৰ গুলিয়েই এই গড় হত্যাত ব্যৱহাৰ হয় আৰু কিতাবালি নগাঁৱে মৰিগাঁও বহু ওচৰ আছে আজি যিটো আমাৰ ইনফৰ্মেশ্যন আছিলে মৰিগাঁও দুটা ল'ৰাৰ লগতে সি মানে জড়িত হৈ আছিলে হয় পিছত আমি গম পাম এতিয়া তাক সোধপোছ কৰিব সম্পূৰ্ণ ৰেকৰ্ড অহা নাই এতিয়ালৈকে মোৰ ওচৰলৈ আহিলে মই গম পাম আপোনালোকক জনাম ঠিক আছে থেংক ইউ